ভৰিটোতো বহুতখিনি আগততো ভৰিটো দেখিছোঁ এনেকৈ ধৰক পঠোৱা পেলাবই নোৱাৰে এনেকুৱাকৈ পেলাই খোজকাঢ়ে খোজকাঢ়িবলৈতো সেইটো ভৰি দি নোৱাৰি কিন্তু আজি দেখিছোঁ ভালেমান খোজকাঢ়িছে বহুতখিনি মানে কুবতি খোজ লয় তেখেতে আৰু পানীত পৰি থাকে মাজে মাজে পৰে পানী কিন্তু পানীৰ পৰা উঠি আহি এতিয়া বামত মানে খাদ্যৰ কাৰণে আহিছে কলবন আনি পেলাই দিছে ৰাইজে ফৰেষ্ট অফিচাৰ মানুহ আহি পেলাই ধৰক কলবন খুৱাইছে দিয়াইছে সেয়া খাই বৈ তেখেতে উন্নত হৈছে যথেষ্টখিনি আগতকৈ দেখাত আমাৰ ভৰিটো ফুলা সেইটো আগতকৈ ভালেমানখিনি কমিছে যেন লাগিছে কাৰণ আগতে বহুত আছিলে এতিয়া আজি লেখাটো ভালেমানখিনি কমিছে খোজকাঢ়িব নোৱাৰে মানে পটুৱা নেপেলাই এতিয়া এনেকৈ এনেকুৱাকৈ থাকে হেৰিটো ভৰিব এতিয়াতো পটুৱা পেলাই আৰু সেইটো ভৰি দি মাটি চাটি এতিয়া লৰাই কৰি পেলাই ধৰক ল'ব পৰা হৈছে আগতেতো সেইটো ভৰি লৰাবই নোৱাৰে একো কৰিবই নোৱাৰে এতিয়া দেখাত তেওঁ মানে লৰাই কৰি মাটি চাটি লৈ লগ খান্দি কৰি তেওঁ হেৰি কৰিব পৰা হৈছে ভৰিটোতো বহুতখিনি আগততো ভৰিটো দেখিছোঁ এনেকৈ ধৰক পঠোৱা পেলাবই নোৱাৰে এনেকুৱাকৈ পেলাই খোজকাঢ়ে খোজকাঢ়িবলৈতো সেইটো ভৰি দি নোৱাৰি কিন্তু আজি দেখিছোঁ ভালেমান খোজকাঢ়িছে বহুতখিনি মানে কুবতি খোজ লয় তেখেতে আৰু পানীত পৰি থাকে মাজে মাজে পৰে পানী কিন্তু পানীৰ পৰা উঠি আহি এতিয়া বামত মানে খাদ্যৰ কাৰণে আহিছে কলবন আনি পেলাই দিছে ৰাইজে ফৰেষ্ট অফিচাৰ মানুহ আহি পেলাই ধৰক কলবন খুৱাইছে দিয়াইছে সেয়া খাই বৈ তেখেতে উন্নত হৈছে যথেষ্টখিনি আগতকৈ দেখাত আমাৰ ভৰিটো ফুলা সেইটো আগতকৈ ভালেমানখিনি কমিছে যেন লাগিছে কাৰণ আগতে বহুত আছিলে এতিয়া আজি লেখাটো ভালেমানখিনি কমিছে খোজকাঢ়িব নোৱাৰে মানে পটুৱা নেপেলাই এতিয়া এনেকৈ এনেকুৱাকৈ থাকে হেৰিটো ভৰিব এতিয়াতো পটুৱা পেলাই আৰু সেইটো ভৰি দি মাটি চাটি এতিয়া লৰাই কৰি পেলাই ধৰক ল'ব পৰা হৈছে আগতেতো সেইটো ভৰি লৰাবই নোৱাৰে একো কৰিবই নোৱাৰে এতিয়া দেখাত তেওঁ মানে লৰাই কৰি মাটি চাটি লৈ লগ খান্দি কৰি তেওঁ হেৰি কৰিব পৰা হৈছে